আজি যোৰহাট জিলা কংগ্ৰেছে আমাৰ পিতামহস্বৰূপ আমাৰ আদৰ্শৰ স্বৰূপ প্ৰয়াত অসমৰ মুখ্যমন্ত্ৰী পদ্মভূষণ পদ্মভূষণ তৰুণ গগৈ ডাঙৰীয়াৰ আজি প্ৰথম বছৰীয়া হৈছে। আজি আমি যোৰহাট জিলা কংগ্ৰেছে বিভিন্ন কাৰ্যসূচীৰে এই কাৰ্যসূচীটো পালন কৰিবলৈ লৈছোঁ। আমি কংগ্ৰেছৰ সকলো পৰিয়াল সকলো আমাৰ যিবোৰ দায়িত্বত আছে সকলোৱে লগ হৈ আজি আমি কৰিছোঁ। সেইটোৱে নহয়, আজি অসমতো বিভিন্ন জেগাত জিলাত এই কৰিছে, আমাৰো মৰিগুৰিত কৰিছে, তিতাবৰত কৰিছে, আমিওতো কৰিছোঁ। আমি আশা ৰাখিছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ, তেখেতৰ যাতে আত্মাই চিৰ শান্তি লাভ কৰে। লগতে আমি আজি ইয়াতে সকলো লগ হৈ প্ৰাৰ্থনা কৰিছোঁ যাতে তেখেতৰ আদৰ্শৰে আমিও আমাৰ কংগ্ৰেছ দলটো যাতে আগুৱাই যাব পাৰে। তেখেতে অসমৰ কাৰণে যি কৰি থৈ গৈছিল যাতে আমিও তেনেদৰে আগবাঢ়ি যাব পাৰোঁ, সেইটো লৈ আজি আমি প্ৰাৰ্থনা কৰিছোঁ। লগতে আমি তেখেতক সোঁৱৰণ কৰিছোঁ, তেখেতৰ সদায় যেন যুগমীয়া হৈ থাকক। আজি সকলোৱে তেখেতক স্বীকৃতি দিছে, আজি ভাৰত চৰকাৰী স্বীকৃতিও দিছে, তেখেত আজি পদ্মভূষণ বিষুভূতিৰে পদ্মভূষণ হেৰি তেখেতক আজি সন্মানিত কৰিছে। কাৰণ তেখেতে নিশ্চয় আমাৰ অসমৰ ৰাইজৰ কাৰণে, ভাৰতবৰ্ষৰ কাৰণে নিশ্চয় কাম কৰি গৈছিল। আজি সেইটো কথা সকলোৱে মানি লৈছে, আজি সেইকাৰণে আজি পদ্মভূষণ তেখেতক প্ৰদান কৰা হৈছে। আমি আশা ৰাখিছোঁ তেখেতৰ সদায় যেন আমাৰ মাজত থাকক, আমাক আগুৱাই লৈ যাওক। আমাৰ যদি কিবা আমি আগুৱাই যাব লাগে ৰাইজৰ কাৰণে কাম কৰিবৰ কাৰণে, আমি আজি তেখেতৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ।